ডাঙৰ দাবী কৰিছে 5 লাখৰ পৰা 7 লাখ ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া জয়ী হ'ব। যুক্তি তৰ্ক ৰাস্তা ডেভেলপমেণ্টক লৈ পেলাই ভাৰতীয় জনতা পাৰ্টিয়ে যে বুকু ফিন্দাইছে সেইটো কংগ্ৰেছে নিৰ্মাণ কৰি দিয়া ৰাস্তা। তেওঁলোকে কি কৰিবলৈ কথা পাতিবলৈ জানে বুজিয়ে পোৱা নাই। ভূমি পট্টা গৰাখহনীয়া নাগৰিকত্ব সংশোধনী নাই, তিনিটাই কথা ক'লে নহয় জানো। আক্ৰমণ তেওঁলোকে চকুত কলা কাপোৰ বান্ধি থাকে, তেওঁলোকে কংগ্ৰেছৰ বুকুতা টুটি থাকে, একো নেদেখে। প্ৰত্যাক্ৰমণ এইটো যে স্মাৰ্ট চিটিৰ নমুনা তিনিচুকীয়া নামৰ এটুকুৰা ঠাই। যুযুধান শাসক বিৰোধী বিজেপি ৰাইজৰ দল কংগ্ৰেছ চব একে, যিহেতু এইসকলে কংগ্ৰেছৰ প্ৰতিনিধি আছিল আৰু এইসকলে ধন্যবাদ। পাৰ্থজ্যোতি বৰাৰ সৈতে তিনিচুকীয়াৰ পৰা নিৰ্বাচন এক্সপ্ৰেছ আজি সন্ধিয়া 7:50 মিনিটত।